প্ৰশ্নকাকত ফাদিল হোৱাৰ বাবে মেট্ৰিকৰ বিজ্ঞান আৰু মাতৃভাষা বিষয়ৰ পৰীক্ষা বাতিল কৰি পিছুৱাই দিছিল সেবাই। প্ৰশ্নকাকত ফাদিলৰে জড়িত শিক্ষকক গ্ৰেপ্তাৰ কৰা হ'ল, কিন্তু ইয়াৰ পিছত ৰাজ্যত বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিলে। কিন্তু তাতোতকৈ ডাঙৰ কথা, এই প্ৰতিবাদত নামিল মেট্ৰিক পৰীক্ষাৰ্থীসকলো। কি কাৰণত নিজৰ পঢ়া শুনা এৰি এনেদৰে ৰাজপথত প্ৰতিবাদ কৰিবলৈ আহিল এইসকল ছাত্ৰ ছাত্ৰী? নিজৰ পঢ়া মেজৰ পৰা উঠি আহি টায়াৰ জ্বলাই বা ৰাজপথত ধৰ্ণা দি প্ৰতিবাদ সাব্যস্ত কৰা এইসকল পৰীক্ষাৰ্থীয়ে কি পাব? ৰাজপথত প্ৰতিবাদ কৰিবলৈ অহা পৰীক্ষাৰ্থীৰ জ্ঞানৰ নমুনা দেখি আপুনি আচৰিত হ'ব। আৰক্ষী উপ পৰিদৰ্শক ৰাজকুমাৰ পেগুৱে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ অহা ছাত্ৰ ছাত্ৰীসকলক এ প্লাছ বি হোল স্কুৱেৰ ইজিকুৱেল কি সুধিছিল সেয়া শুদ্ধকৈ ক'ব পৰা নাছিল প্ৰতিবাদী ছাত্ৰ ছাত্ৰীয়ে। কিন্তু ৰাজ্যৰ বিভিন্ন প্ৰান্তত শনিবাৰৰ দিনটোত এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছিল এইবাৰৰ মেট্ৰিক পৰীক্ষাৰ্থীয়ে। এনেদৰে ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰা ছাত্ৰ ছাত্ৰীসকলৰ দাবী পৰীক্ষা অনুষ্ঠিত কৰিব নালাগে, কিন্তু এওঁলোকৰ সকলো দাবী নস্যাত কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা, পৰীক্ষা অনুষ্ঠিত হ'বই আৰু ছাত্ৰ ছাত্ৰীসকলে ভালকৈ এই পৰীক্ষাত অৱতীৰ্ণ হ'ব। ছাত্ৰ ছাত্ৰী পৰীক্ষা দিব ভালকৈ, বহু শিক্ষাৰ্থীয়ে আছে, এইটো থাকে। এইবোৰ আপোনালোকে বৰ বেছিকৈ প্ৰচাৰ নকৰিব। পৰীক্ষা হ'ব নালাগে বুলি আছাম পৰীক্ষাৰ্থীয়ে মনত ভাবে, কিন্তু আমাৰ ল'ৰা ছোৱালী হয়, তেওঁলোকক বুজাই বঢ়াই পৰীক্ষা দিয়াব লাগে। 28 আৰু 1 তাৰিখে দিছে, কিন্তু পঢ়া শুনা এৰি কিয় প্ৰতিবাদত বহিব লাগে ছাত্ৰ ছাত্ৰী? ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া শিক্ষক আৰু সচেতন মহলৰ। ছাত্ৰ ছাত্ৰীয়ে ৰাস্তালৈ গৈ প্ৰতিবাদ কৰাটো সঠিক কাম হোৱা নাই। ল'ৰা ছোৱালীবোৰ যিখিনি পৰীক্ষা দিব নোৱাৰি ৰাস্তালৈ গৈ প্ৰতিবাদ কৰাটো মই সমৰ্থন নকৰোঁ। প্ৰতিবাদৰ বিভিন্ন মাধ্যম আছে, বিভিন্ন মাধ্যমৰ জৰিয়তে প্ৰতিবাদ হ'ব, কিন্তু ৰাস্তাত গৈ প্ৰতিবাদ কৰাটো সেইটো এটা সঠিক বুলি মই নাভাবোঁ। আৰু ৰাস্তাত লৈ গৈ বা সিহঁতক নিশ্চয় কোনোবাই লেট কৰি লৈ যাব লাগিব, সেইটো সেই তাহাঁতৰ মানসিকতাটোত অলপ ক'ৰবাত ব্যাঘাত জন্মাব বুলি মোৰ অলপ সন্দেহ হয়। ছাত্ৰ ছাত্ৰীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছিল পৰীক্ষা অনুষ্ঠিত কৰিব নালাগে বুলি, কিন্তু পৰীক্ষা অনুষ্ঠিত কৰিব নালাগে বুলি যিসকল ছাত্ৰ ছাত্ৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে, এই ছাত্ৰ ছাত্ৰীসকলৰ মানসিকতা কিন্তু যথেষ্ট ভয়ংকৰ। কাৰণ এনেধৰণৰ মানসিকতাই এখন সমাজ লৈ যাব ধ্বংসৰ মুখে। একাংশ ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে আচলতে এটা হোৱাটছআপ গ্ৰুপৰ যোগেদি এটা গ্ৰুপ বনাইছিলে আৰু সেই গ্ৰুপটোৰ এটা চেণ্টিমেণ্ট ইছ্যু কৰিছিলে যে পৰীক্ষা হ'ব নালাগে বা এনেধৰণৰ কিছুমান উচতনিমূলক কিবা কথা বতৰা কৰা আমি দেখিবলৈ পাইছিলোঁ, কিন্তু এইটো কোনো কাৰণতে গ্ৰহণযোগ্য হ'ব নোৱাৰে। একাংশ ছাত্ৰ ছাত্ৰীয়ে এনেধৰণৰ উচতনিমূলক কথা বতৰা এখিনি মানুহক চেণ্টিমেণ্ট কৰি তোলাটো এখিনি ছাত্ৰ ছাত্ৰীক এইটো কোনো কাৰণতে গ্ৰহণযোগ্য হ'ব নোৱাৰে। ছাত্ৰ ছাত্ৰীসকলে এইটো উশৃংখলতা বুলিয়ে ক'ব লাগিব, যিহেতু তেওঁলোকে এতিয়া পঢ়া শুনাত মন দিয়াৰ সময় আৰু তেওঁলোকে যদি পৰীক্ষা নহয় তেওঁলোকক যদি ইভাগে পাছ কৰি দিয়া পৰীক্ষা নিদিয়াকে যদি পাছ কৰি দিয়া এটা মনোভাৱ পুহি ৰাখিবলৈ হয় তেতিয়াহ'লে নিশ্চয় তেওঁলোকে যিকোনো কাম কৰিব পাৰিব। একাংশৰ মতে কোনোবাই উচতনি দি এইসকল ছাত্ৰ ছাত্ৰীক প্ৰতিবাদ কৰিবলৈ উলিয়াই আনিছে, এয়া কোনোপধ্যেই সমৰ্থনযোগ্য নহয়। তেওঁলোকৰ প্ৰথম কাম হ'ল তেওঁলোকে অধ্যয়ন কৰা আৰু কাৰ পৰচনাত পৰি বা তেওঁলোক নিজে ওলাই অহা নাই, তেওঁলোক ডেফিনেটলি কোনোবাই তেওঁলোকক উলিয়াই আনিছে, যিটো মুঠেই সমৰ্থনযোগ্য নহয়। কাৰণ ছাত্ৰ ছাত্ৰীৰ প্ৰধান কাম হ'ল তেওঁলোকে অধ্যয়ন কৰা, অধ্যয়নৰ বিনা তেওঁলোকৰ কোনো বেলেগ অপশ্যন নাই। ৰাজপথত টায়াৰ জ্বলাই বা ধৰ্ণা দি প্ৰতিবাদ সাব্যস্ত কৰি সময় নষ্ট কৰাতকৈ ছাত্ৰ ছাত্ৰীসকলে ভালকৈ মনোযোগ দি পঢ়ক, আহ্বান জনালে শিক্ষক তথা সচেতন ৰাইজে। পৰীক্ষা নিদি পাছ কৰি যোৱাটো সকলো সেইটোতো গ্ৰহণযোগ্য নহয়। এতিয়া দেখিছোঁ বহুতখিনি ছাত্ৰ ছাত্ৰীয়ে ধৰ্ণা কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে, টায়াৰ জ্বলাইছে, প্ৰটেষ্ট কৰিছে। সেইখিনি কৰাতকৈ তেওঁলোকে তাত টাইম সময় নষ্ট নকৰি তেওঁলোকে পঢ়ক, পৰীক্ষা দিয়ক, ধুনীয়াকৈ পাছ কৰি যাওক। এনেও এবাৰ লাষ্ট নতুন এডুকেশ্যন পলিচি আহিছে, অহাবাৰৰ পৰা মেট্ৰিক পৰীক্ষাৰ নাথাকে। আকৌ কেনচেল কৰি পেলাই পাছ কৰি দিয়াটো গ্ৰহণযোগ্য নহয়। একাংশ প্ৰতিবাদকাৰীয়ে শিক্ষামন্ত্ৰী তথা ছেবাৰ অধ্যক্ষৰ পদত্যাগৰ দাবী উত্থাপন কৰিছিল আৰু সেই প্ৰতিবাদকাৰীসকলক প্ৰত্যাহ্বান জনাই শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ মন্তব্য, পৰীক্ষা পুনৰ অনুষ্ঠিত কৰা হ'ব, এনে সময়ত ইনকলাব জিন্দাবাদ দিয়াৰ কোনো কাৰণ নাই। জ্ঞান আৰু MIL ৰ পৰীক্ষাৰ তাৰিখ ৰিচিডিউল কৰা হৈছে,
গতিকে এই রিশিডিউল যেটো ডেট নতুন যে দিন সেই নতুন দিনত তেওঁলোকে পরীক্ষা সুন্দরভাবে দিয়ার কারণে প্রস্তুতি চলাব লাগে আর বাকি অন্য ধরনের তেওঁলোকে এই ইনকিলাব জিন্দাবাদ এইটো কিয় করেছে বা আন্দোলন কিয় করেছে মই নাজানো কিন্তু ইয়াক রাজনীতিকরণ এই পরীক্ষা বা শিক্ষাক ইয়াক পলিটিক্যালাইজ কেতিয়াও করব নালাগে। সমগ্র বিষয়টো রাজনীতিকরণ করা হয়েছে আর প্রশ্নকাকত ফাদিলৰ পৰা বিষয়টো পদত্যাগলৈ ডাইভার্ট করব খুঁজিছে একাংশই। একাংশ শিক্ষক কুয়েশন পেপার লিক করা কামত জড়িত হল ইয়ারপরা গোটেই বিষয়টো আতরাই আনি মুখ্য কি কয় মন্ত্রী আর চেয়ারম্যানের পদত্যাগত ডাইভার্ট করব বিচরা হয়েছে। তো ডাইভার্ট করলে কোন উপকৃত হব গতি কাক রক্ষণাবেক্ষণ দিব বিচাৰিছে যে গোটেই ডিবেটটো পদত্যাগলৈ ডাইভার্ট করে এই অভিযুক্ত শিক্ষক শিক্ষককেইজনক সুরক্ষা দিব বিচাৰিছে নেকি এই দাবীকারী সকল বা প্রতিবাদকারী বা এই বিরোধী দল সকলে মোৰ সেইটোৱে সন্দেহ হৈছে। উল্লেখযোগ্য যে বিজ্ঞান আর অসমীয়া বিষয়ের প্রশ্নকাকত ফাদিল হওয়ার বাবে দুইটা পরীক্ষা বাতিল হওয়ার পিছতেই শনিবারে এখন ভুয়া ভূগোলের প্রশ্নকাকতো ভাইরাল হয়েছিল সোশ্যাল মিডিয়াত। নগাঁওর এজন শিক্ষার্থী প্রটেস্ট ফর HSLC শিবসাগর নামের একটা হোয়াটসঅ্যাপ গ্রুপত দিছিল ভুয়া প্রশ্নকাকত আর সেই হোয়াটসঅ্যাপ গ্রুপটে ভাইরাল করেছিল ভুয়া প্রশ্নকাকতো। অর্থাৎ চলিত মেট্রিক পরীক্ষাত বিভিন্ন বিসঙ্গতি করবলে শিক্ষকে প্রশ্নকাকত ফাইল করার কাণ্ডর সুবিধা লোব খুঁজেছে এসাম অসাধু চক্রয়। ভিডিও রিপোর্ট, নিউজ লাইভ।